এই সময়ত মানে আমাৰ খুৰীয়া আমাৰ ঘৰৰ ডিসিশনৰ হয় আজি আমাৰ 73rd ৰিপাব্লিক ডে আমি ইয়াত কলগেছাত সেলিব্রেট কৰিলো আৰু সম্পূৰ্ণ কোভিড প্ৰটোকল মেইনটেইন কৰা হৈছে ইয়াত কালচাৰেল প্ৰগ্ৰামছ বিলাক এখানে কৰা নহল মানে যেটো আমাৰ প্ৰটোকলটো মেইনটেইন কৰিবলৈ আমি পালন কৰিলো ইয়াতে আমাৰ এনসিসি আছিল তো তাতে আমি ষ্টুডেন্টছ ইনভলভ কৰা নাই কি মই ভাৰত আন্দোলন কৰা মানুহ আৰু আমাৰ এইখন মগমগন হৰি আমাৰ ৰাজ্যৰ প্ৰগতি হ'ব গতিকে আমি পিছপৰা জাগা আৰু আমি ভূপতান জীৱন যাব গেলি বহুত দূৰ হয় ভৱিষ্যত আমাৰ মগমগন অতি শীঘ্ৰে লাগে চিভিল মহকুমা ভিত্তিত অনুষ্ঠান অনুষ্ঠিত তিয়াত্তৰ সংখ্যক গণৰাজ্য দিৱস উপলক্ষে মই সকলোকে উদযাপন সমিতিৰ ফালৰ পৰা মই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু আশা ৰাখিছোঁ যে ভৱিষ্যতে তেওঁলোকে নিশ্চয় এই অনুষ্ঠানৰ লগত সহযোগিতা কৰিব আৰু গণৰাজ্য দিৱসৰ ভাৰতৰ সংবিধানৰ যি মূল কথা ধৰ্মনিৰপেক্ষতা গণতান্ত্ৰিক ব্যৱস্থা এইবিলাক অনুসৰণ কৰি যাতে ভাৰতবৰ্ষত বিভিন্ন ধৰ্ম জাতিৰ মানুহবিলাকে মিলা প্ৰীতিৰে বসবাস কৰিব পাৰে তাৰ কাৰণে মই সকলোৰ প্ৰতি আহ্বান ৰাখি আমি ইয়াতে আজিৰ এই অনুষ্ঠানটো শেষ কৰিছোঁ।